নিচাযুক্ত সামগ্ৰী বা অবৈধ ড্ৰাগছৰ সৰবৰাহৰ বিৰুদ্ধে আমি সৰব হৈ আছোঁ আৰু এই যি অবৈধ ড্ৰাগছৰ সৰবৰাহ হয় সেই সৰবৰাহৰ বিৰুদ্ধে আমাৰ একেৰাহে অভিযান চলি আছে বিগত দিনত আৰু এই অভিযানৰ এক অংশ অংশস্বৰূপে যোৱাকালি আবেলি আমি এটা বিশেষ অভিযান চলাইছিলোঁ এই আমাৰ জিলাৰে চালচাপা অঞ্চলত আমাৰ এই এটা অভিযান চলিছিলে আৰু অভিযান কালত আমি এখন গাড়ী এখন তাত টাটা গাড়ী আমি তাত ধৰি ধৰিবলৈ সক্ষম হ'লোঁ সেই গাড়ীখনৰ নাম্বাৰ আছিলে এ এছ ওৱান এইট এ চি ফাইভ এইট ফ'ৰ চেভেন এই গাড়ীখন যেতিয়া আমি গাড়ীখন যেতিয়া আমি ইণ্টাৰচেপ্ট কৰোঁ ইণ্টাৰচেপ্ট কৰাৰ পিছত আমি দুজনকৈ ব্যক্তি ইয়াত গাড়ীখনত থকা দুজন ব্যক্তি আমি তেওঁলোকক আমি এপ্ৰিহেণ্ড কৰোঁ তেওঁলোকক আমি আটক কৰোঁ আটক কৰা প্ৰথমজন ব্যক্তিৰ নাম হ'ল মহম্মদ অমু খান তেওঁ ফৰ্টি চেভেন ইয়াৰ্ছ তেওঁৰ ঘৰ হ'ল কাউতা জিলা বিষ্ণুপুৰ মণিপুৰ তাৰ দ্বিতীয়জন ব্যক্তি হ'ল মহম্মদ ছালিম তেওঁৰ ঘৰ হ'ল মন্ত্ৰীপুখুৰী ইম্ফল ইষ্ট দুইজন ব্যক্তিক যেতিয়া আমি এপ্ৰিহেণ্ড কৰোঁ তেওঁলোকক সোধ পোছ কৰোঁ আৰু যেতিয়া আমি খানতলা চলাওঁ গাড়ীখনত গাড়ীখনত বিশেষভাৱে নিৰ্মাণ কৰা কিছুমান চেম্বাৰছ তেওঁলোকে আছিলে আৰু সেই চেম্বাৰছৰ পৰা আমি বাসত্তৰটা ছেভেণ্টি টুটা চাবোনৰ বাকচত হিৰ'ইন থকা বা নিচাযুক্ত সামগ্ৰী থকা টেবলেটটোত বাকচ আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু তাৰ লগতে চাৰিটা ডাঙৰ পেকেটছ আছিলে আৰু সেই পেকেটবিলাকত অ'পিয়াম পাউদাৰ আছিল আৰু অ'পিয়াম পাউদাৰৰ ওজন আছিলে প্ৰায় চাৰি কেজি আৰু যিখিনি সন্দেহযুক্ত হিৰইন আমি জব্দ কৰিলোঁ সেই জব্দখিনি জব্দকৃত হিৰ'ইনখিনিৰ মূল্য ও ওজন আছিলে এইট হাণ্ড্ৰেড ফৰ্টি চেভেন গ্ৰামছ গোটেই সামগ্ৰীখিনি ওজন আছিলে আৰু তাৰ লগতে আমি সেই গাড়ীখন যিখন গাড়ী লৈ এই সৰবৰাহ মানে অবৈধ সৰবৰাহ ড্ৰাগছৰ অবৈধ সৰবৰাহ চলিছে সেই গাড়ীখনো আমি জব্দ কৰিলোঁ আৰু প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই যিখিনি সামগ্ৰী আমি জব্দ কৰিলোঁ এই জব্দকৃত সামগ্ৰীখিনি আন্তঃৰাষ্ট্ৰীয় সীমা অঞ্চলৰ পৰা সৰবৰাহ হৈছিলে আৰু আমাৰ জিলাৰ মাধ্যমেদি বেলেগ ঠাইলৈ লৈ যোৱাৰ তেওঁলোকৰ পৰিকল্পনা আছিলে গতিকে গোটেই বিষাজুৰি চলা এই অভিযানত আমি আবেলি সময়ত গাড়ীখন ধৰিবলৈ সক্ষম হ'লোঁ আৰু সেই গাড়ীখন ধৰাৰ পিছত যিখিনি জব্দকৃত সামগ্ৰী আছে সেই জব্দকৃত অবৈধ সামগ্ৰীখিনিৰ বজাৰ মূল্য হ'ব প্ৰায় চাৰে চাৰি কোটি টকা গতিকে এই সামগ্ৰীখিনি আমি জব্দ কৰিলোঁ আৰু জব্দ কৰাৰ পিছত তেওঁলোকৰ লগত সম্পৰ্কিত থকা যি ব্যক্তি আছে তেওঁলোককো আমি অনুসন্ধান কাৰ্য চলাই আছোঁ আমি চুবুৰীয়া ৰাজ্যৰ যি য'ৰ পৰা আহিছিলে তাৰ তেখেতৰ তাৰ সেই জিলাখনৰ আৰক্ষী অধীক্ষক ডাঙৰীয়াৰ লগত কথা পাতিছোঁ আৰু তাত থকা যিজন ব্যক্তি আছে মূল ব্যক্তি এজন ডাঙৰ মানে এটা এটা কিং পেন আৰু এই এনেকুৱা বহুতো অবৈধ ড্ৰাগছ সৰবৰাহলৈ জড়িত আছে সেই ব্যক্তিজনকো আমি ধৰাৰ ব্যৱস্থা কৰিছোঁ গতিকে এই অভিযান আমাৰ অব্যাহত আছে আৰু এই অভিযান আমাৰ চলি থাকোঁ